Voy a ¿Mani? নমস্কাৰ প্ৰিয় দৰ্শক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু দুৰ্গা পূজা উপলক্ষে মই সকলোকে শুভেচ্ছা জনাইছোঁ যাতে মা দুৰ্গাই সকলোৰে মনত সুখ শান্তি কঢ়িয়াই আনে পূজাথলীৰ মানুহবিলাকে মাস্ক পৰিধান কৰা নাই বাবে মই অকলে মাস্ক পৰিধান কৰিবলৈ বেয়া লাগিলে বাবে ময়ো মাস্ক খুলিলোঁ আৰু সেৱা এটা কৰোঁ বুলি মন্দিৰৰ ভিতৰচৰাত প্ৰৱেশ কৰিছোঁ পূজা বুলিলে প্ৰধান মিঠাই হৈছে জেলেপি আৰু প্ৰধান বস্তু হৈছে ল'ৰা ছোৱালীৰ আনন্দৰ বস্তু হৈছে বেলুন নতুন পোচাক এইবোৰেই আমাক পূজাই আনন্দ কৰিয়াই আনে দুৰ্গা পূজাৰ শুভেচ্ছা দিয়াৰ উদ্দেশ্যে মই ভিডিঅ'টো কৰিলোঁ আকৌ লগ পাম ন ভিডিঅ'লৈ আজিলৈ বাই।